হেল্ল' ষ্টুডেণ্টছ, মই শ্ৰাৱণী দেৱ। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে ইংলিছ গ্ৰামাৰৰ পাৰ্চন টপিকটোৰ বিষয়ে আলোচনা কৰিম। পাৰ্চন মানে হ'ল অসমীয়াত পুৰুষ। অসমীয়াৰ দৰে ইংৰাজীতো কিছুমান বাক্য ব্যৱহাৰ কৰোঁতে বাক্যবোৰত কোনে কথাষাৰ কৈছে, কাক কৈছে, কাৰ বিষয়ে কোৱা হৈছে, এইবোৰ বুজাবলৈ কিছুমান শব্দ ব্যৱহাৰ কৰা হয় আৰু এই শব্দবোৰেই হ'ল পাৰ্চন। ফাৰ্ষ্ট পাৰ্চন হ'ল কওঁতাজন, যিজনে কয়। ছেকেণ্ড পাৰ্চন হ'ল যাক কোৱা হয়। থাৰ্ড পাৰ্চন হ'ল যাৰ বিষয়ে কোৱা হয়। আৰু তেনেধৰণৰ শব্দ কিছুমান হ'ল আই, উই, ইউ, হি, শ্বি, দে আৰু আন নাম বুজোৱা বা নামৰ ঠাইত ব্যৱহাৰ হোৱা শব্দবোৰ। ফাৰ্ষ্ট পাৰ্চন হ'ল আই আৰু উই, ছেকেণ্ড পাৰ্চন হ'ল ইউ, থাৰ্ড পাৰ্চন হ'ল হি, শ্বি, দে আৰু আন নাম বুজোৱা শব্দবোৰৰ লগতে নাম বুজোৱা শব্দবোৰৰ ঠাইত ব্যৱহাৰ হোৱা শব্দবোৰ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ছবিখনলৈ চোৱা। ছবিখনত আমি কি দেখিছোঁ? এজন ল'ৰা। ল'ৰাজনে কি কৈছে চাওঁ আহা। I am Arun. I am in class 3. I like to eat ice cream. ইয়াত ল'ৰাজনে নিজৰ বিষয়ে কৈছে। I am Arun. মই অৰুণ। I am in class 3. মই তৃতীয় শ্ৰেণীত পঢ়োঁ। I like to eat ice cream. মই আইচক্ৰীম খাবলৈ ভাল পাওঁ। গতিকে অৰুণে নিজৰ বিষয়ে কৈছে, নহয়নে? গতিকে কৈছিলোঁ নহয় যে ইংৰাজীত এনেকৈ কিছুমান বাক্যত যিয়ে কয় তেওঁ ফাৰ্ষ্ট পাৰ্চন। ইয়াত অৰুণে কৈছে, গতিকে আই শব্দটোৱে অৰুণক বুজাইছে। আই শব্দটো হ'ল ফাৰ্ষ্ট পাৰ্চন। এইবাৰ এই ছবিখনলৈ চোৱা। এই ছবিখনত এজনী ছোৱালী। ছোৱালীজনীয়ে কি কৈছে চাওঁ আহা। I am লীলা. I am in class 2. I like to sing song. কি কৈছে? মই লীলা। মই দ্বিতীয় শ্ৰেণীত পঢ়োঁ। মই গান গাবলৈ ভাল পাওঁ। এই ছবিখনতো ছোৱালীজনীয়ে নিজৰ বিষয়ে কৈছে। নিজৰ বিষয়ে কওঁতে আমি অসমীয়াত যেতিয়া নিজৰ বিষয়ে কওঁ মই বুলি কওঁ, নহয়নে? মই, মোৰ। এই মই শব্দটো, আই শব্দটো হৈছে ফাৰ্ষ্ট পাৰ্চন। লীলাই কৈছে মই দ্বিতীয় শ্ৰেণীত পঢ়োঁ, মই গান গাবলৈ ভাল পাওঁ। গতিকে নিজৰ বিষয়ে কৈছে লীলাই। গতিকে ইয়াত আই শব্দটো হ'ল ফাৰ্ষ্ট পাৰ্চন। এইবাৰ এই ছবিখনলৈ চোৱা। এই ছবিখনত আমি কি দেখিছোঁ? এজনী ছোৱালী আৰু এজন ল'ৰা। ছোৱালীজনীৰ নাম অনু আৰু ল'ৰাজনৰ নাম অনিল। ছোৱালীজনীয়ে কি কৈছে চোৱাচোন। I am অনু. You are অনিল. এইবাৰ অনিলে কি কৈছে চোৱা। I am অনিল. You are অনু. দেখিলানে? অনুৱে কৈছে যে মই অনু, তুমি অনিল। ঠিক তেনেকৈ অনিলেও কৈছে মই অনিল, তুমি অনু। গতিকে আই শব্দটো হ'ল ফাৰ্ষ্ট পাৰ্চন, ইউ শব্দটো হ'ল ছেকেণ্ড পাৰ্চন। আই শব্দটো ব্যৱহাৰ কৰোঁতে কি বুজাইছে? কোনে কৈছে, হয়নে? যিয়ে কৈছে তেওঁ ফাৰ্ষ্ট পাৰ্চন। ইউ আৰ অনিল, তুমি অনিল। কাক কৈছে? অনিলক কৈছে। গতিকে ইউ শব্দটো ছেকেণ্ড পাৰ্চন। ঠিক তেনেকৈ অনিলে যেতিয়া কৈছে I am অনিল, আইটো ফাৰ্ষ্ট পাৰ্চন। ইউ আৰ অনু, তুমি অনু। অনুক কৈছে, নহয়নে? গতিকে ইউটো হ'ল ছেকেণ্ড পাৰ্চন। যিয়ে কয় তেওঁ ফাৰ্ষ্ট পাৰ্চন, যাক কয় তেওঁ হ'ল ছেকেণ্ড পাৰ্চন। এইবাৰ এই ছবিখনলৈ চোৱা। এই ছবিখনত এজনী ছোৱালী আৰু এজন ল'ৰাৰ ছবি। তেওঁলোকে কি কৈছে চোৱাচোন। দুয়ো এইবাৰ একেলগে কৈছে উই আৰ ফ্ৰেণ্ডছ, উই অলৱেজ প্লে ইন দ্য ফিল্ড। আমি বন্ধু, আমি সদায় পথাৰত খেলোঁ। ইয়াত ছোৱালীজনী আৰু ল'ৰাজনে দুয়ো একেলগে কৈছে, নহয়নে? গতিকে উই শব্দটো হ'ল ফাৰ্ষ্ট পাৰ্চন, কিন্তু প্লুৰেল নাম্বাৰ। এজনতকৈ যেতিয়া বেছি বুজোৱা হয় ফাৰ্ষ্ট পাৰ্চনত, তেতিয়া উই শব্দটো ব্যৱহাৰ হয়। উই শব্দটোৱে অসমীয়াত আমি বুজায়। নিজৰ বিষয়ে কৈছে, কিন্তু এজন নহয়, এজনতকৈ বেছি মানুহ আছে। গতিকে উইটো হ'ল ফাৰ্ষ্ট পাৰ্চন, কিন্তু প্লুৰেল নাম্বাৰত ব্যৱহাৰ হোৱা ফাৰ্ষ্ট পাৰ্চন। এইবাৰ এই ছবিখনলৈ চোৱা। এই ছবিখনত কি দেখিছোঁ? আমি এজন
ল'ৰাক দেখিছোঁ তেওঁৰ নাম ৰতন তেওঁ কি কৈ আছে চোৱা আই এম ৰতন ইউ আৰ অনু এণ্ড অনিল ইউ আৰ মাই ফ্ৰেণ্ডছ ৰতনে কি কৈছে আই এম ৰতন মই ৰতন ইউ আৰ অনু এণ্ড অনিল তোমালোক অনু আৰু অনিল ইউ আৰ মাই ফ্ৰেণ্ডছ তোমালোক মোৰ বন্ধু দেখিলানে আইটো ইয়াত ফাৰ্ষ্ট পাৰ্চন ইউটো ছেকেণ্ড পাৰ্চন কিন্তু প্লুৰেল নাম্বাৰত ব্যৱহাৰ হৈছে দুজনক কৈছে নহয় ইউ আৰ অনু এণ্ড অনিল গতিকে আমি তোমালোক বুলি কৈছোঁ তোমালোক অনু আৰু অনিল ইউ আৰ মাই ফ্ৰেণ্ডছ তোমালোক মোৰ বন্ধু ইউ শব্দটো ছিংগুলাৰ নাম্বাৰতো ইউ হয় প্লুৰেল নাম্বাৰতো ইউ হয় একেই থাকে একো পৰিৱৰ্তন নহয় গতিকে আমি ফাৰ্ষ্ট পাৰ্চন আৰু ছেকেণ্ড পাৰ্চনৰ এইবাৰ এই ছবিখনলৈ চোৱা এই ছবিখনত আমি বাওঁফালে এজন ল'ৰাৰ ছবি দেখিছোঁ সোঁফালে এজন ল'ৰা আৰু এজনী ছোৱালী বাওঁফালে থকা ল'ৰাজনৰ নাম হ'ল ৰতন লিখা আছে RATAN ৰতন ৰতনে কি কৈছে চোৱা আই এম ৰতন শ্বি ইজ অনু হি ইজ অনিল দে আৰ প্লেয়িং ইন দ্য ফিল্ড দে আৰ মাই ফ্ৰেণ্ডছ ৰতনে কি কৈছে মই ৰতন তাই অনু হি অনিল তেওঁলোকে পথাৰত খেলি আছে তেওঁলোক মোৰ বন্ধু ৰতনে কাৰ বিষয়ে কৈছে অনুৰ বিষয়ে প্ৰথমতে নিজৰ বিষয়ে কৈছে আই এম ৰতন আইটো ফাৰ্ষ্ট পাৰ্চন শ্বি ইজ অনু হি ইজ অনিল তাই অনু আৰু হি অনিল শ্বি হি সেইবোৰ হৈছে থাৰ্ড পাৰ্চন বেলেগৰ বিষয়ে কৈছে নহয়নে দে আৰ প্লেয়িং ইন দ্য ফিল্ড তেওঁলোকে পথাৰত খেলি আছে এই দে শব্দটো থাৰ্ড পাৰ্চন কিন্তু প্লুৰেল নাম্বাৰত ব্যৱহাৰ হৈছে কাৰণ অনু আৰু অনিলক একেলগে বুজাইছে তাৰমানে দেটো হ'ল থাৰ্ড পাৰ্চন কিন্তু প্লুৰেল নাম্বাৰত ব্যৱহাৰ হোৱা থাৰ্ড পাৰ্চন এইবাৰ এই লিষ্টখনলৈ চোৱা লিষ্টখনৰ ওপৰত লিখা আছে পাৰ্চন এণ্ড নাম্বাৰ পাৰ্চনত ব্যৱহাৰ হোৱা ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চন তিনিওটা পাৰ্চনত ব্যৱহাৰ হোৱা বিভিন্ন শব্দবোৰ ছিংগুলাৰ নাম্বাৰ আৰু প্লুৰেল নাম্বাৰত কি ধৰণে ব্যৱহাৰ হয় চাওঁ আহা ফাৰ্ষ্ট পাৰ্চন আই ছিংগুলাৰ নাম্বাৰত আই প্লুৰেল নাম্বাৰত উই ছেকেণ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ইউ প্লুৰেল নাম্বাৰো ইউ থাৰ্ড পাৰ্চন হি শ্বি প্লুৰেলত দে ৰাহুল অনিতা দুটা লগ লগাই যেতিয়া আমি ৰাহুল অনিতাক একেলগে ক'ম প্লুৰেল নাম্বাৰত ৰাহুল এণ্ড অনিতা বুলি ব্যৱহাৰ কৰিম তাৰ বাহিৰেও থাৰ্ড পাৰ্চনত ব্যৱহাৰ হোৱা যিমানবোৰ শব্দ আছে গোটেইবোৰ প্লুৰেলত আমি দে হিচাপে লিখিম এই ভিডিঅ'টোত পাৰ্চনৰ বিষয়ে আলোচনা কৰা হ'ল এতিয়া তোমালোকক হোমৱৰ্ক দিওঁ হোমৱৰ্ক নাম্বাৰ 1 Write 3 sentences using first person as subject. First person ব্যৱহাৰ কৰি তিনিটা বাক্য লিখিব লাগে ফাৰ্ষ্ট পাৰ্চন কি আছিল আই আৰু উই আই আৰু উই সাবজেক্ট হিচাপে লৈ তিনিটা বাক্য লিখিব লাগে 2 Write 3 sentences using second person as subject. ইউ টুক সাবজেক্ট হিচাপে লৈ তিনিটা বাক্য লিখিবা কাৰণ ছেকেণ্ড পাৰ্চনত এটা সাবজেক্টে ব্যৱহাৰ হয় হেতু হল ইউ 3 Write 3 sentences using third person as subject. থাৰ্ড পাৰ্চনত ব্যৱহাৰ হোৱা সাবজেক্ট ব্যৱহাৰ কৰি তিনিটা বাক্য লিখিবা হি শি দে বা বেলেগ যিকোনো নাম ব্যৱহাৰ কৰি তিনিটা বাক্য লিখিবা আজিলৈ ইমানেই থ্যাংক ইউ